স্বাগতম জানাইছো মই মৌসুমী শর্মা বৰুৱা আৰু মোৰ হৈতে আছে অহিম বৰা আৰু এই মুহূৰ্তত দেশত সকলোতকৈ চৰ্চিত যিটো বিষয় কাইলৈ যেতিয়া তৃতীয়বাৰৰ বাবে মন্ত্রী সভা কেন্দ্রীয় মন্ত্রী সভা গঠন হব আৰু তৃতীয়বাৰৰ বাবে ক্রমাগতভাৱে প্রধানমন্ত্রী হিচাপে নৰেন্দ্ৰ মোদীয়ে পুনৰবাৰ শপথ গ্ৰহণ কৰিব আৰু কাইলৈ ৰাষ্ট্ৰপতি ভৱনত 7:15 মোদীয়ে শপথ গ্ৰহণ কৰিব আৰু দ্ৰৌপদী মুৰ্মুৱে যিহেতু শপথ বাক্য পাঠ কৰাব এতিয়া প্ৰশ্ন হৈছে যে প্ৰধানমন্ত্ৰী গৰাকীৰ হৈতে আন কোন কোন মন্ত্ৰীয়ে শপথ বাক্য পাঠ কৰিব কাইলৈৰ দিনটো যিহেতু এইবাৰ সেই বিষয়টোক লৈ যথেষ্ট চৰ্চা হৈছে কাৰণ নিৰ্বাচনৰ যি ফলাফল আছিল সেই ফলাফলৰ পিছতে এটা বস্তু স্পষ্ট হৈছে যে এনডিএৰ যি সহযোগী দল আছিলে জেডিইউ আৰু টিডিপি বা সেই সহযোগী দলসমূহৰ গুৰুত্ব এইবাৰ যথেষ্ট বৃদ্ধি পাইছে আৰু সেইবাবেই এটা প্ৰশ্ন সকলোৰে মনত বারে বারে উদ্ভৱ হৈছে যে এইবাৰ মোদীৰ মন্ত্ৰী সভাত কোনে কোনে স্থান পাব বা গুৰুত্বপূৰ্ণ যিসমূহ দপ্তৰ আছে সেই দপ্তৰসমূহ সহযোগী মিত্ৰ দলৰ হাতলৈ যাব নেকি গতিকে এই বিষয়টো সন্দৰ্ভত আমি আজি আলোচনা কৰিব আহিছোঁ গতিকে অসীম বৰা কি ক'ব আপুনি এই ক্ষেত্ৰত কি হ'ব পাৰে বুলি ভাবে হয় মৌচুমী ইতিমধ্যেই নতুন মন্ত্ৰীসভা গঠনক লৈ দিল্লীত ব্যাপক চৰ্চা চলিছে কাৰণ কাইলৈ যিহেতু প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে শপত বাক্য পাঠ কৰিব তাৰপিছতেই নতুন মন্ত্ৰীসভা গঠন কৰিব আৰু নতুন মন্ত্ৰীসভা গঠনৰ ক্ষেত্ৰত স্বাভাৱিকতে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী এবাৰ কিছু প্ৰত্যাহ্বানৰ সন্মুখীন হ'ব আৰু নতুনকৈ কিছুমান কথা চিন্তা চৰ্চা কৰিব লগা হ'ব পাৰে এইটো কাৰণেই যে আগৰ দুটা কাৰ্যকালত প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে মন্ত্ৰীসভা গঠন কৰাৰ ক্ষেত্ৰত বা দপ্তৰ বিতৰণৰ ক্ষেত্ৰত তেওঁ নিজাববীয়াকৈ কিছুমান সিদ্ধান্ত ল'ব পাৰিছিল আৰু তাক প্ৰত্যাহ্বান জনাব পৰাকৈ তেওঁ মিত্ৰ দলসমূহৰ সিমানখিনি সাহস নাছিল এইটো কাৰণেই যে আগৰ দুটা টাৰ্মত প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী এইটো কাৰণেই কিছু সুবিধাজনক স্থিতিত আছিল যে বিজেপিয়ে অকলে একক সংখ্যাগরিষ্ঠতা লাভ কৰিছিল অৰ্থাৎ 272খনৰ অধিক আসন অকলে বিজেপিয়ে পাইছিল গতিকে যিহেতু মিত্ৰ দল আছে তথাপিও মিত্ৰ দল নোহোৱাকৈও প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ নেতৃত্বত চৰকাৰ গঠন কৰিব পাৰিছিল কিন্তু এইবাৰ কথাটো অলপ বেলেগ হৈ গ'ল কাৰণ এইবাৰ 242খন আসন পোৱাৰ লগে লগেই যিহেতু বিজেপিয়ে একক সংখ্যাগরিষ্ঠতা নাপালে গতিকে স্বাভাৱিকতেই সহযোগী দলসমূহৰ সমৰ্থন অতি গুৰুত্বপূৰ্ণ হৈ পৰিল আৰু তাতোতকৈ গুৰুত্বপূৰ্ণ হৈ পৰিল অধিক সংখ্যক আসন লাভ কৰি এন ডি এ সহযোগ কৰা নীতিশ কুমাৰৰ আৰ জে ডি জে ডি ইউ আৰু চন্দ্ৰবাবু নাইডু টিডিপি গতিকে চন্দ্ৰবাবু নাইডু আৰু নীতিশ কুমাৰ যিহেতু কিং মেকাৰ হ'ল স্বাভাৱিকতে তেওঁলোকৰ এবাৰ দাবী আহিছে বা তেওঁলোকে বিচাৰিব গুৰুত্বপূৰ্ণ পদবী ইতিমধ্যেই আমি দৰ্শকসকলক জনাব খুজিছোঁ যে জে ডি ইউৰ তৰফৰ পৰা কেইবাটাও গুৰুত্বপূৰ্ণ দপ্তৰ বিচাৰি প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীক আৰ জি পেছ কৰিছে বা এন ডি এ নেতৃত্বক কৈছে এই বিভাগৰ ভিতৰত এতিয়াও যদি তেওঁলোকে আনুষ্ঠানিকভাৱে কোৱা নাই মৌচুমী কিন্তু এটা কথা তেওঁলোকে বিচাৰিছে যে চাৰিটা কেবিনেট মন্ত্ৰী নীতিশ কুমাৰ দল জে ডি ইউক লাগে তাৰ ভিতৰত অন্যতম তেওঁলোকে বিচাৰিছে কৃষি গ্ৰামোন্নয়ন ৰেলৱে আৰু তাৰ উপৰিও তেওঁলোকে তিনিটা ৰাজ্যিক মন্ত্ৰী বিচাৰিছে আৰু জল দপ্তৰ এটাও আছে সেই দপ্তৰটো তেওঁলোকে বিচাৰিছে গতিকে এইবিলাক তেওঁলোকৰ দাবী সেই দাবী নৰেন্দ্ৰ মোদীয়ে বা এন ডি এ নেতৃত্বই কিমান গ্ৰহণ কৰে বা গ্ৰহণ কৰাটো উচিত হ'বনে অনুচিত হ'ব সেয়া পিছৰ কথা কিন্তু সেই দাবী উত্থাপন কৰিছে আৰু ইফালে চন্দ্ৰবাবু নাইডু যিগৰাকীয়ে 14খন আসন এন ডি এক দিছে বা চৰকাৰ গঠন সহযোগ কৰিছে 14খন আসন লৈ হয় গতিকে সেই টিডিপিয়ে এটা বিশেষ দাবী উত্থাপন কৰিছে অন্ধ্ৰপ্ৰদেশক বিশেষ ৰাজ্যৰ মৰ্যাদা প্ৰদান কৰিব লাগিব নতুন চৰকাৰে তেতিয়া তেওঁলোকে সমৰ্থন দিব বা সেই ধৰণৰ দাবী এটা দিছে তেওঁ তৃতীয়বাৰৰ বাবে তাত মুখ্যমন্ত্ৰী হিচাপে এবাৰ পুনৰ শপত গ্ৰহণ কৰিব চন্দ্ৰবাবু নাইডুৱে আৰু যিহেতু 16খন আসন তেওঁ লাভ কৰিছে ইফালে নীতিশ কুমাৰে 12খন আসন লাভ কৰি তেওঁলোকে এটা যিটো এটা এই সহযোগী দল এটা শক্তি তেওঁলোকে শক্তি হিচাপে পৰিগণিত হৈছে আৰু এইখিনিতে আৰু এটা কথা যে বিগ ফ'ৰ যিকেইটা মন্ত্ৰীসভাৰ আটাইতকৈ গুৰুত্বপূৰ্ণ যিকেইটা বিভাগ বিগ ফ'ৰ বুলি কোৱা হৈছে যিটো গৃহ আছে প্ৰতিৰক্ষা আছে বিত্ত আছে আৰু বৈদেশিক পৰিক্ৰমা এই চাৰিটা যি বিগ ফ'ৰ কোৱা হৈছে এই বিগ ফ'ৰ কেইটা চৰ্চিত হৈছে যে বিজেপিৰ ভিতৰুৱা যিটো সূত্ৰ সেই সূত্ৰৰ ফালৰ পৰা জানিব পৰা গৈছে যে সেইকেইটা দপ্তৰ বিজেপিয়ে নিজৰ হাততেই ৰখাৰ তেওঁলোকে চিন্তা চৰ্চা কৰিছে যে সেইকেইটা দপ্তৰ তেওঁলোকে সহযোগী দলক নিদিয়ে আৰু তাৰ লগতে অসীম দা আৰু এটা কথা যে যিটো ৰেলৱে আছে ৰেলৱেটো এটা বৃহৎ ডাঙৰ এটা বিভাগ গতিকে নীতিশ কুমাৰে ইতিমধ্যে দাবী কৰিছে কাৰণ তেওঁ পূৰ্বে ৰেলমন্ত্ৰী আছিল কিন্তু জানিব পৰা মতে বিজেপিৰ যি ভিতৰুৱা সূত্ৰ সেই ভিতৰুৱা সূত্ৰৰ পৰা জানিব পৰা মতে ৰেলৱেটো কিন্তু নীতিশ কুমাৰক দিয়া হয়তো নহ'ব আৰু বিজেপিয়ে সেইটো নিজৰ হাততে ৰাখিব বুলি এটা সূত্ৰৰ পৰা জানিব পৰা গৈছে গতিকে এতিয়াও কাইলৈ স্পষ্ট হোৱা নাই মৌচুমী এটা কথা ক'ব লাগিব
যে এবাৰ নীতিশ কুমাৰ আৰু চন্দ্ৰবাবু নাইডু সন্তুষ্ট কৰি ৰখাটো প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ অন্যতম দায়িত্ব আৰু কৰ্তব্য হ'ব আৰু বহুসময়ত প্ৰত্যাহ্বান হ'ব কাৰণ তেওঁলোক অসন্তুষ্ট হৈ গ'লে বা কাইলৈ যদি বিৰোধী ইণ্ডিয়াই তেওঁলোকৰ লগত যোগাযোগ কৰি তেওঁলোকক সন্তুষ্ট কৰিব খোজে তেনেহ'লে চৰকাৰখনৰ পতন নহ'লেও কিছু অস্থিৰতাৰ সৃষ্টি হ'ব আৰু সেই সুবিধাটো ইণ্ডিয়াই ল'বলৈ সদায় আগ্ৰহী হৈ থাকিব আৰু যাতে তেনেকুৱা এটা পৰিস্থিতি পৰৱৰ্তী পৰ্যায়ত নহয় তাৰ বাবে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে নীতিশ কুমাৰ আৰু চন্দ্ৰবাবু নাইডুৰ লগতে এল জে পিয়ে হওক বা আৰু যিকেইটা দলে 400 আসন এন ডি এক দিছে সেই দলকেইটাক সন্তুষ্ট কৰি ৰখাটো প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ এবাৰ অন্যতম প্ৰত্যাহ্বান হ'ব আৰু অন্যতম দায়িত্বও হ'ব গতিকে আজি হয়তো নীতিশ কুমাৰে যিকেইটা পদবীৰ কথা বা যিকেইটা দপ্তৰৰ কথা উল্লেখ কৰিছে বা বিচাৰিছে সেই দপ্তৰকেইটা হয়তো কিছু দিব কিছু নিদিবও পাৰে কিন্তু ৰেলৱে দপ্তৰটো যিটো আচলতে ৰেলৱে দপ্তৰটো আজিৰ তাৰিখত এটা খুব গুৰুত্বপূৰ্ণ ইণ্ডিপেণ্ডেণ্ট দপ্তৰ এখন সুকীয়া বাজেট দিয়ে ৰেলৱেক লৈ গতিকে সেই ৰেল দপ্তৰটো বিহাৰত সাধাৰণতে বিহাৰৰ ৰাজনীতিবিদসকলে বা বিহাৰৰ যিবিলাক সহযোগী দলৰ লগত চৰকাৰ গঠন কৰে বিহাৰৰ ৰাজনৈতিক দলসমূহে যদি কেন্দ্ৰত সহযোগী দল হিচাপে পৰিগণিত হয় তেওঁলোকে সাধাৰণতে ৰেল দপ্তৰটো বিচাৰে সেইটো এটা আমাৰ ভাৰতীয়ৰ চৰকাৰ গঠনৰ গোটেই প্ৰক্ৰিয়াটোত বা দপ্তৰৰ ক্ষেত্ৰত দেখা যায় যে বিহাৰতে সাধাৰণতে বিহাৰৰ নেতাই ৰেল দপ্তৰটো বিচাৰে সেইমতে তেওঁলোকে লৈও আহিছে গতিকে এইবাৰো ব্যতিক্ৰম হোৱা নাই নীতিশ কুমাৰে বিচাৰিছে কিন্তু বিজেপিয়ে সেই দপ্তৰটো নীতিশ কুমাৰক দিয়ে নে নিদিয়ে বা জে ডি ইউক দিয়ে নে নিদিয়ে সেই পৰৱৰ্তীত হয়তো স্পষ্ট হ'ব কিন্তু বিচাৰিছে আৰু বিজেপিয়ে কিন্তু এটা তেওঁলোকৰ হেৰি আছে যে আন দপ্তৰ বহুত দিব লাগিলে মন্ত্ৰিত্বৰ সংখ্যা বঢ়াই দিব কিন্তু গুৰুত্বপূৰ্ণ দপ্তৰখিনি কিন্তু তেওঁলোকে দিব নিবিচাৰিব আৰু অসীম দা এইখিনিতে পৰিবহণ আইন তথ্য আৰু সম্প্ৰচাৰ শিক্ষা মন্ত্ৰালয় এইকেইটাও কিন্তু বিজেপিয়ে নিজৰ হাততে ৰাখিব বিচাৰিছে সেইকেইটা সহযোগী মিত্ৰ দলক দিব বিচৰা নাই যদিও সকলোৱে যাৰ সাংসদৰ সংখ্যা বেছি তেওঁলোকৰ যিহেতু এটা শক্তি আছে আৰু থাকিব আৰু তেওঁলোকক সন্তুষ্ট কৰি ৰখাটো এতিয়া বিশেষকৈ নৰেন্দ্ৰ মোদীৰ বাবে এটা প্ৰত্যাহ্বান ইতিমধ্যে আছেই গতিকে আমি যদি এটা সংক্ষেপে বা বিজেপিৰ ভিতৰুৱা যি সূত্ৰৰ পৰা অহা খবৰ মতে যিহেতু কাইলৈ প্ৰধানমন্ত্ৰীগৰাকীয়ে শপত গ্ৰহণ কৰিব আৰু তেওঁৰ লগত আন 15 কেবিনেট সতীৰ্থ কোন হ'ব কোনে কোনে শপত গ্ৰহণ কৰিব সেই ক্ষেত্ৰত আমি এটা আনুমানিক যদি আমি ক'ব বিচাৰোঁ যিহেতু একনাথ সিন্ডেৰ যি শিৱসেনা আছে 7 আসন লাভ কৰিছে মহাৰাষ্ট্ৰত তেওঁৰো দাবী থাকিব তেওঁ বিচাৰিব গুৰুত্বপূৰ্ণ দপ্তৰ গতিকে মোদী মন্ত্ৰীসভাত এটা কেবিনেট দপ্তৰ আৰু এটা কেন্দ্ৰীয় ৰাজ্য মন্ত্ৰীৰ দপ্তৰ লাভ কৰাৰ সম্ভাৱনা আছে একনাথ সিন্ডেৰ যি শিৱসেনা আছে তেওঁলোকে তাৰপিছতে একেদৰে 5 আসন লাভ কৰা চিৰাগ পাছোৱান আছে চিৰাগ পাছোৱানৰ নেতৃত্বাধীন যি লোক জনশক্তি দল আছে সেই লোক জনশক্তি দলেও মোদী মন্ত্ৰীসভাত এটা কেবিনেট দপ্তৰ আৰু এটা কেন্দ্ৰীয় ৰাজ্য মন্ত্ৰীৰ দপ্তৰ লাভ কৰাৰ সম্ভাৱনা আছে আৰু ঠিক সেইধৰণে যিহেতু ডি এইচ ডি কুমাৰ স্বামী নেতৃত্বাধীন জে ডি এছ আছে পৱন কল্যাণ নেতৃত্বাধীন আৰ এল ডি আছে গতিকে তেওঁলোকৰো সাংসদ আছে তেওঁলোকেও বিচাৰিব সকলোৱে বিচাৰিব নিজৰ এটা দপ্তৰ তেওঁলোকে পোৱাটো বা তেওঁলোকৰ মন্ত্ৰীসভাত তেওঁলোকে স্থান লাভ কৰাটো সেইসকলে বিচাৰিব গতিকে ৰাজ্যমন্ত্ৰীৰ দায়িত্ব লাভ কৰিব পাৰে আপনা দল বুলি যিটো আছে নেত্ৰী অনুপ্ৰিয়া পেটেল আছে হামৰ নেতা জিতেন ৰাম মাঝি আছে গতিকে এই সহযোগী দল যিহেতু 14 সহযোগী দল প্ৰত্যেককে যদি সন্তুষ্ট কৰিবলৈ যায় এটা এটা দপ্তৰ দিবলৈ বা মন্ত্ৰীত্ব দিবলৈ যায় তেনেহ'লে এইখিনি আমি যিখিনি ক'লো বিগ ফ'ৰ আৰু তাৰ লগতে গুৰুত্বপূৰ্ণ দপ্তৰখিনি বাদ দি বাকীখিনি আচলতে তেওঁলোকে ভাবিছে হয়তো তেনেকৈ কৰিব লাগিব কাৰণ যিকেইটা দলে আজি জে ডি ইউ বা চন্দ্ৰবাবু নাইডু টি ডি পিয়ে হয়তো এটা বাৰ্গেনিং পইণ্টত থাকিব বা তেওঁলোকে গুৰুত্বপূৰ্ণ কিছুমান দপ্তৰ পাব কিন্তু যিকেইটা দল 2-4 আসন পাইছে বা 5-6 আসন দি এন ডি এ গঠন হৈছে বা এন ডি এ চৰকাৰ হোৱাত সহায় কৰিছে সেই দলকেইটাকো সন্তুষ্ট কৰিবৰ বাবে হয়তো এটা দুটা দপ্তৰ দিব বা ৰাজ্যমন্ত্ৰীৰ দায়িত্ব দিব গতিকে এইখিনি বিশেষ অসুবিধা হ'ব নালাগে নৰেন্দ্ৰ মোদীৰ বাবে বা কেন্দ্ৰীয় নতুন মন্ত্ৰীসভা গঠন কৰাৰ ক্ষেত্ৰত আৰু সদ্যহতে নীতিশ কুমাৰ বা চন্দ্ৰবাবু নাইডুৱে কোনো ধৰণৰ বিশেষ সমস্যাৰ সৃষ্টি নকৰে এতিয়া অন্ততঃ তেওঁলোকক সন্তুষ্ট কৰিবলৈ বিচাৰিব যদিও তেওঁলোকে হয়তো বেছি ডিমাণ্ড কৰিব পাৰে সেইখিনি নিদিবও পাৰে কিন্তু এই মুহূৰ্তত কিন্তু সংঘাতলৈ নাহিব কাৰণ নতুন চৰকাৰখন গঠন কৰাৰ লগে লগে এটা সংঘাতৰ পৰিৱেশ সৃষ্টি কৰাটো কোনেও নিবিচাৰিব অসন্তুষ্টিৰ কোনেও সৃষ্টি কৰিবলৈ নিবিচাৰিব কিন্তু খুব সাৱধানেই হয়তো প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী বা জে পি নাড্ডাই সেই সম্পৰ্কত আলোচনা কৰি চন্দ্ৰবাবু নাইডু বা নীতিশ কুমাৰৰ লগত আলোচনা কৰি দপ্তৰ বিতৰণ প্ৰক্ৰিয়াটো সম্পন্ন কৰিব আৰু কাইলৈ হয়তো আমি ইমান সময়লৈ প্ৰায় নিশ্চিত হৈ যাব আচলতে কোনে কি দপ্তৰ পাব কোনে কোনে মন্ত্ৰী হিচাপে শপত ল'ব যদিও মন্ত্ৰী বিতৰণৰ দায়িত্বটো শপত গ্ৰহণৰ পিছত হ'ব কিন্তু কাইলৈ ইমান সময়ত প্ৰায় স্পষ্ট হৈ যাব যে নীতিশ কুমাৰৰ পক্ষৰ কোনে কোনে শপত ল'ব চন্দ্ৰবাবু নাইডুৰ টি ডি পিৰ কোনে কোনে শপত ল'ব বা আনকেইটা সহযোগী দলৰ কোনে শপত ল'ব সেই কথাখিনি শপত লোৱাৰ পিছতে হয়তো নিশ্চিত হ'ব যে তেওঁলোকক কি কি দপ্তৰ দিয়া হ'ব আৰু হয়তো নিশাৰ ভাগলৈ স্পষ্ট হৈ পৰিব
যে বা দপ্তর আনুষ্ঠানিকভাবে বিতরণ করব যে এই সকল নেতাক বা এই সকল সাংসদক এই ধরনের দপ্তর বিতরণ করা হল। গতি সেই সময়লকে একটা জল্পনা কল্পনা নিশ্চয়ই চলিছে, দিল্লীতেই হোক বা সংশ্লিষ্ট তামিলনাড়ুতেই হোক বা অন্ধ্রপ্রদেশতেই হোক বা সকল রাজ্যতে যখন সহযোগী দল আছে, ইভেন আমার অসমতো এটা চর্চা চলিব চলি আছে, কোনে অসমৰ হাতত এই কথাবিলাক আহিব। কিন্তু শেষ মুহূর্তত কিন্তু এটা কথা ঠিক, এই মুহূর্তত বেশি চর্চা হয়েছে দিল্লীর রাজনীতিত যে চন্দ্রবাবু নাইডুয়ে কি কি দপ্তর পাব বা কেনেকে ধরনের সন্তুষ্ট করব আর নীতিশ কুমারক কেনে ধরনের সন্তুষ্ট করব, কারণ তেওঁলোকৰ ওপৰত চৰকাৰখনৰ ভবিষ্যৎ নির্ভর করেছে, চৰকাৰখনৰ স্থিরতা নির্ভর করেছে, যে যিকোনো মুহূর্তত অস্থিরতা সৃষ্টি করবেন এই দুজন নেতাই যথেষ্ট। আর ইয়ার পূর্ণ সুযোগ লবলৈ ইন্ডিয়া ব্লকে সদায় প্রচেষ্টা চলাব, কারণ তেওঁলোকে এতিয়া যদিও সরকার গঠন নকৰাৰ সিদ্ধান্ত লৈছে বা বিরোধী আসনত বহার সিদ্ধান্ত লৈছে, কিন্তু পরবর্তী পর্যায়ত সুযোগ সুবিধা চাই তেওঁলোকে কিন্তু সেই সুবিধাটো লব যে কেনেকৈ সরকারখনক পতন ঘটাব পাৰি বা কেনেকৈ তেওঁলোকে নিজৰ নতুন অঙ্ক কৰি 272 আসনৰ অঙ্ক কৰি কেনেকৈ আগবাঢ়িব পাৰি সেই সিদ্ধান্ত পরবর্তী পর্যায়ত লব। গতিকে এই কথাবিলাক এবাৰ প্ৰত্যাহ্বান হিচাপে কিন্তু এনডিএ সরকারের সম্মুখত আছে আছে। আর এইখিনিতে অসীমতা আৰু এটা কথা, এবার মহিলা প্রার্থী মহিলা কোনে এবার দপ্তর পাব পাৰে বা মন্ত্রিত্ব লাভ কৰিব পাৰে সেইটো এটা গুরুত্বপূর্ণ প্রশ্ন, কারণ স্মৃতি ইরানী এবার নাই, কিন্তু নতুন নতুন মুখ আহিছে, সুষমা স্বরাজর জিয়েক আহিছে, গতিকে এফালে কঙ্গনা রানাওয়াত আহিছে, আৰু যেহেতু যোৱাবাৰ বিত্তমন্ত্রী আছিলে নির্মলা সীতারমন, গতিকে মহিলা সংরক্ষণ যেহেতু আছে, গতিকে কোন মহিলাক এবার মন্ত্রিত্ব দিব, কারণ রিজার্ভেশন যেহেতু আছে সংরক্ষণ আছে দিবই লাগিব, হয়তো দুই পৰা তিনিগৰাকী বা দুগৰাকীক হয়তো দিব পারে, যে কোন হব পারে সেই মহিলা সাংসদ সেইটো এটা সকলোরে তাত বিশ্লেষণ হয়ে আছে। মন্ত্রিত্বত কোন মহিলা সাংসদে পাব বা কোন রাজ্যৰ পৰা কেইগৰাকী মহিলা সাংসদ জয়ী হৈ আহিছে বা মিত্র দলৰ কোন আহিছে বা বিজেপিৰ কিমান আহিছে সেই গোটেইবিলাক পর্যালোচনা কৰি নিশ্চয় মহিলা সাংসদক তাত স্থান দিয়া হ'ব। আৰু এবাৰ যিহেতু স্মৃতি ইৰাণী অন্যতম যোৱাবাৰ গুৰুত্বপূৰ্ণ মন্ত্ৰী আছিল আৰু স্মৃতি ইৰাণী পৰাজিত হোৱাৰ পিছত স্বাভাৱিকতে তেওঁৰ স্থানত যদি আমি ক'ব পাৰোঁ যে কঙ্গনা ৰাণাওত আহিছে, গতিকে কঙ্গনা ৰাণাওতকতো এইবাৰ হয়তো খুব গুৰুত্বপূৰ্ণ নহলেও প্ৰথমবাৰৰ সাংসদ হিচাপে বা মহিলাক প্ৰতিনিধিত্ব কৰাৰ বাবে হয়তো কঙ্গনা ৰাণাওতক এটা মন্ত্রিত্ব পদ দিব পারে। তেওঁকো দিব পারে, কারণ সুষমা স্বরাজর বিজেপি বহুত অবদান আছে, বিজেপিক আজি পর্যায়ত উপনীত করবাত এল কে আদবানী বাজপেয়ীর লগতে সুষমা স্বরাজর বহুত অবদান আছিল, গতিকে সেই ফলপা সুষমা স্বরাজর কইনে তাত স্থান পাব পারে। গতিকে এনেকুৱা ধৰণৰ চর্চা নিশ্চয় চলিছে, দুই তিনিগৰাকী পাব পারে আৰু নির্মলা সীতারামকো নিশ্চয় তেওঁকো মন্ত্রিত্ব দিব পারে, কারণ খুব ভাল আৰু খুব বিত্ত বিভাগ খুব ভালদরে চলাইছিল, কেবাখনো বাজেট খুব সুন্দরভাবে উত্থাপন করেছিল, গতিকে জ্যেষ্ঠ এগৰাকী মহিলা সাংসদ হিসাবে বা জ্যেষ্ঠ এগৰাকী বিজেপি নেত্রী হিসাবে নির্মলা সীতারাম নিশ্চয় চর্চাত আছে বা পাব। তার বাদে সুষমা স্বরাজর কন্যা আৰু নতুনকৈ সংসদত প্রবেশ করা কঙ্গনা ৰাণাওত তেওঁ হয়তো মন্ত্রিত্ব লাভ কৰিব পাৰে, কিমান গুৰুত্বপূৰ্ণ দপ্তর দিয়া পিছৰ কথা বা ৰাজ্যমন্ত্ৰীও দিব পাৰে, কিন্তু মন্ত্রিসভাত স্থান পদ সম্ভাবনা আছে, কারণ যেহেতু মহিলার সংরক্ষণের ফলের পর সেই কথা মোদিয়ে সদায় নারী শক্তির উপর বিভিন্ন সময় গুরুত্ব দিয়ে আছে আর মহিলা সংরক্ষণের বিধায়ক বিধেয়কও আজি আইনত পরিণত করেছে, গতি সেই ফল এই সকল মহিলায় হয়তো মন্ত্রিত্ব লাভ করব। গতিকে কাইলৈৰ দিনটো যিহেতু সকলোৰে বাবে অপেক্ষারত হৈ আছে, যে কাইলৈ 7:15 যেতিয়া ৰাষ্ট্ৰপতি ভৱনত প্রধানমন্ত্রী নৰেন্দ্ৰ মোদীয়ে ক্রমাগত তৃতীয়বাৰৰ বাবে প্রধানমন্ত্রী হিচাপে শপথ গ্রহণ কৰিব আৰু তেওঁৰ সৈতে সেই সময়ত কোন সেই 15 সতীর্থ মন্ত্রী থাকিব সেইটোক লৈ এতিয়া সকলোৰে মাজত চর্চা চলি আছে, ৰাজনৈতিক মহলত বিশেষকৈ সকলো তাক লৈ ব্যস্ত হৈ আছে। গতিকে আমি প্রতিটো সময়ৰ আপডেট কি হব পাৰে আমি জনাই যাম, যিহেতু বিজেপিৰ ভিতৰৰ সূত্ৰৰ ফালৰ পৰা ইতিমধ্যে যিসমূহ খবৰ আহিছে গুৰুত্বপূৰ্ণ দপ্তৰসমূহ বিজেপিয়ে নিজৰ হাততে ৰাখিব, গতিকে জেডিইউ আৰু টিডিপি যদিও তেওঁলোকৰ শক্তি বেছি সহযোগী দল হিচাপে, কিন্তু তেওঁলোকক হয়তো সেই ধৰণে গুৰুত্বপূৰ্ণ দপ্তৰ নিদিয়াকৈ কেবিনেট মন্ত্রী হয়তো দিব, জেডিইউক জানিব পৰা মতে দুটাকৈ কেবিনেট মন্ত্রী আৰু এটা ৰাজ্যিক মন্ত্রী, আৰু টিডিপিকো ঠিক সেই ধৰণে এটা কেন্দ্রীয় মন্ত্রী আৰু এটা ৰাজ্যিক মন্ত্রী হিচাপে তেওঁলোকক দিয়া হব। গতিকে কি হব সেই সকলোখিনি কথা প্রতি মুহূর্তৰ আপডেট আমি জনাই যাম। আমাৰ আৰু এটা মৌসুমী মই কৈ থওঁ, দৰ্শকলোক কৈ থওঁ, যে যদিও চারিটা গুরুত্বপূর্ণ দপ্তর বিজেপিয়ে নিজের হাতত রাখব বলে চর্চা চলিছে বা তেনেকুৱা ধরনের হয়তো করবই, কিন্তু তার মাজত একটা চর্চা চলিছে এই দপ্তরকিটা এবার কোনে পাব, কার হাতত দিয়া হব, কারণ রাজনাথ সিংহর হাততে প্রতিরক্ষা দপ্তর থাকিব নে নয়, অমিত শাহর হাততেই গৃহমন্ত্রিত্বটো দিয়া হব নে নহয়, ঠিক তেনেদরে জয়শঙ্কর এস জয়শঙ্কর হাতত বৈদেশিক পরিক্রমা থাকিব নে নাই, বা বিত্ত দপ্তরটো পুনৰ
নির্মলা সীতারমণকে দিবনে নিদিয়ে সেই ধরনের কথাবিলাক এবার কিন্তু গুরুত্বপূর্ণ হয়ে পড়ছে। কারণ এই চারিজন হেভিওয়েট মন্ত্রীর বিগত কার্যকালের সফলতা বিফলতার খতিয়ানো হয়তো লব মোদিয়ে বা এন ডি এ দলসমূহে, আর তার উপর একটা প্রেসারও থাকবে। কিন্তু আজি চন্দ্রবাবু নাইডু বা নীতিশ কুমার বা আন সহযোগী দলসমূহ একটা সে থাকবে যে গৃহমন্ত্রী এওঁক পতাহে উচিত, হয়তো বিজেপিরে হব পারে বা ফরেন এফেয়ার্স মিনিষ্ট্রি বিজেপি দলরে হোক, কিন্তু তেওঁলোকৰ এটা এটা মতামত থাকিব যে আমি এওঁক বিচৰা নাই বা এওঁকহে বিচাৰিছোঁ এবাৰ, বা এইবাৰ গৃহ দপ্তৰটো এইজন নেতাক দিয়ক বা তেওঁক দিয়ক আমি বিচাৰিছোঁ, এনেকুৱা ধৰণৰ কথাবিলাকো আহিব। গতিকে এই বিগ ফোৰক লৈও কিন্তু বিজেপিৰ ভিতৰত ব্যাপক চৰ্চা চলিছে। কাৰণ অমিত শ্বাহে গৃহমন্ত্ৰী আকৌ পাবনে নেপায় বা তেওঁক বেলেগ দপ্তৰ দিব নেকি, বা এই যিকেইটা আমি চাৰিটা দপ্তৰৰ কথা কৈছোঁ সেয়াও কিন্তু এটা বিজেপিৰ অন্তৰ্মহলত অন্যতম চৰ্চিত বিষয় হৈছে। গতিকে সেই কথাবিলাকো কিন্তু কাইলৈ সন্ধিয়াৰ ভিতৰত বা কাইলৈ 8 বজাৰ ভিতৰত সেয়া স্পষ্ট হৈ পৰিব প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে কাক কি চাৰিটা গুৰুত্বপূৰ্ণ দপ্তৰ দিয়ে আৰু জে ডি ইউ বা টি ডি পি কি দপ্তৰ দিয়ে, সেই কথাবিলাক কিন্তু কাইলৈ 7:30 বজাৰ পিছত স্পষ্ট হ'ব। গতিকে প্ৰতিটো সময়ৰ আপডেট আমি জনাই যাম কি হ'ব পাৰে, হয়তো সেই 15 গৰাকী কোন হ'ব পাৰে, যদি ভিতৰুৱা সূত্ৰৰ পৰা আমি কিবা খবৰ লাভ কৰোঁ সেয়া আমি আপোনালোকক জনাই যাম প্ৰতি মুহূৰ্তত ডিজিটেল লাইভৰ জৰিয়তে। আৰু এই মুহূৰ্তত এই লাইভৰ পৰা বিদায় লৈছোঁ। ধন্যবাদ। ধন্যবাদ।